হ্যালো গাইস, ওয়েলকাম টু ইউটিউব চ্যানেল টেকনিক্যাল গাওলিয়া। বন্ধুবান্ধবসকল, আজি ভিডিওটোৰ মাধ্যমেৰে তোমালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন লৈ আহিছোঁ। যিসকলে পেট 2020ৰ কাৰণে ফৰ্ম ফিল আপ কৰি আছে বা পলিটেকনিক পঢ়িম বুলি ভাবি আছে, তেওঁলোকৰ বাবে বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন যে এডমিশ্যনৰ সময়ত কি কি ডকুমেণ্টছ বা কি কি আমাৰ চাৰ্টিফিকেট লাগিব, সেই চাৰ্টিফিকেট সম্পৰ্কে বিতং তথ্য আজি ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাম। আৰু যিবোৰ চাৰ্টিফিকেট অবিহনে তোমালোকে এডমিশ্যন ল'ব নোৱাৰিবা, আৰু এই চাৰ্টিফিকেটটো আমাৰ হাতত বহুতৰ হাততে নাথাকে, আৰু যেতিয়া আমি বনাবলৈ যাওঁ তেতিয়াও খুব অতি সোনকালে মানে চাৰ্টিফিকেটবিলাক পোৱা নাযায়। এই চাৰ্টিফিকেটবিলাক আবেদন কৰাৰ পিছত লং টাইম লয় হাতত পোৱালৈকে। সেইকাৰণে এক্সাম দিয়াৰ আগতে, যিহেতু সকলোৱে ভাবিছে পেট এক্সাম দিয়াৰ পিছত পলিটেকনিক পঢ়িম, এডমিশ্যন ল'ম, কিন্তু এই চাৰ্টিফিকেটটো প্ৰয়োজন হ'ব। সেইকাৰণে মই আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাম কি কি চাৰ্টিফিকেট লাগিব, আৰু এই চাৰ্টিফিকেটবোৰ এতিয়াই কালেক্ট কৰি থোৱাটো বহুতেই প্ৰয়োজন। কাৰণ চাৰ্টিফিকেট অবিহনে ভাল মাৰ্ক পোৱাৰ পিছতো বহুতো ষ্টুডেণ্ট এডমিশ্যনৰ পৰা বঞ্চিত হোৱা দেখা যায়। তো বেছি কথা নকৈ তোমালোকক মূল কথাটো ক'বলৈ চেষ্টা কৰিম এতিয়া। তো প্ৰথম চাৰ্টিফিকেট তোমালোকে ভালদৰে মনত ৰাখিবা। তো ভিডিঅ'টো তোমালোকে মনোযোগ সহকাৰে চাবা, আকৌ এবাৰ কৈছোঁ। তো ফাৰ্ষ্ট যিটো চাৰ্টিফিকেট সেইটো তোমালোকক কৈছোঁ, এডমিশ্যনৰ সময়তো ফৰ্ম ফিল আপ কৰাৰ সময়তো ভালদৰে উল্লেখ কৰা আছে তাতে, PRC যিটো পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট, যিটো PRCটো লাগিব, আৰু এই PRCটো এদিন বা দুদিনত হাতত পোৱা নাযায়। এপ্লাই কৰাৰ পিছত মিনিমাম ফিফটি ডেজৰ পিছতহে তোমালোকে এই চাৰ্টিফিকেটটো পাবা। আৰু এই চাৰ্টিফিকেট অবিহনে কিন্তু তোমালোকে পলিটেকনিক পঢ়িব নোৱাৰিবা বা পলিটেকনিক পঢ়াৰ কাৰণে এডমিশ্যন ল'ব নোৱাৰিবা। PRCটো তোমালোকে এপ্লাই কৰি বনাই ল'বা বা আবেদন কৰিবা। তাৰপিছত ছেকেণ্ড ইম্পৰ্টেণ্ট বস্তুটো হ'ল তোমালোকৰ কাষ্ট চাৰ্টিফিকেট। যিসকলে জেনেৰেল কাষ্টৰ তেওঁলোকৰ কাষ্ট চাৰ্টিফিকেট নালাগে, যদিও জেনেৰেল কাষ্টৰ নালাগে, কিন্তু জেনেৰেলৰ কাৰণে আকৌ এটা বেলেগ সুবিধা আছে, যিটো হ'ল EWS। EWSৰ কথাটো অকণমান পিছত জনাই আছোঁ। এতিয়া কাষ্ট চাৰ্টিফিকেট কি, কেনেকুৱা ধৰণৰ কাষ্ট চাৰ্টিফিকেট লাগিব তোমালোকক জনাই আছোঁ। যিসকলে ST প্লেন বুলি কওঁতে, আচলতে যিসকলে আমাৰ পাহাৰীয়া অঞ্চলত নাথাকে, তো ST প্লেনবোৰ যিবিলাক আছে, ST প্লেনৰ চাৰ্টিফিকেটটো লাগিব। ST হিলছ এৰিয়াৰ যিবোৰ, ST হিলছৰ চাৰ্টিফিকেট লাগিব। প্ৰতিটো চাৰ্টিফিকেটৰ সুকীয়াকৈ বেনিফিট আছে এডমিশ্যনৰ ক্ষেত্ৰত। তাৰপিছত SC চাৰ্টিফিকেট লাগিব, OBC চাৰ্টিফিকেট লাগিব, MOBC চাৰ্টিফিকেট লাগিব। এইবিলাক হ'ল তোমালোকৰ কাষ্টৰ চাৰ্টিফিকেট। এতিয়া কথা হৈছে EWS জেনেৰেলসকলৰ কাৰণেও EWS ইকনমিকেলি উইকাৰ ছেকশ্যন নামৰ এটা চাৰ্টিফিকেট আছে। এই চাৰ্টিফিকেট যদি জেনেৰেল ষ্টুডেণ্টসকলৰ হাতত থাকে, তেনেহ'লে এডমিশ্যনৰ সময়ত বহুতেই হেল্প হ'ব। কাৰণ EWSৰ কাৰণে বেলেগকৈ কোটা থাকে, ছিট থাকে, তাৰ কাৰণে কম মাৰ্ক পালেও EWS কেটেগৰী কিছুমান কোটা থাকে, ছিট থাকে, সেই ছিট অনুযায়ী এডমিশ্যন পোৱা বহুতেই সুবিধা হয়। তাৰপিছত তোমালোকৰ কি লাগিব চাৰ্টিফিকেট তোমালোকক জনাইছোঁ। যিসকলে টি গাৰ্ডেনৰ লগত জড়িত বা চাহ জনগোষ্ঠীৰ মানুহ, বেচিকেলি TGL কমিউনিটি বুলি কোৱা হয়, তাৰে TGL চাৰ্টিফিকেট এটা আছে। যিসকলে চাহ জনগোষ্ঠীৰ অন্তৰ্গত ষ্টুডেণ্ট আছা, তেওঁলোকে নিশ্চয়কৈ গমেই পাইছা TGL চাৰ্টিফিকেটটো যদি এতিয়াও হাতত নাই, তেনেহ'লে এতিয়াই হাতত লোৱাৰ ব্যৱস্থাটো কৰি থোৱা। তাৰপিছত মৰাণ কমিউনিটিৰ যিসকলে আছে ষ্টুডেণ্ট মৰাণ জনগোষ্ঠীৰ বিশেষ চাৰ্টিফিকেট আছে, সেই চাৰ্টিফিকেটবোৰ হাতত লোৱাটো ভাল এতিয়া। তাৰপিছত টাই আহোম, ঠিক মৰাণ কমিউনিটিৰ দৰেও টাই আহোমৰ চাৰ্টিফিকেট আছে, সেই চাৰ্টিফিকেটটো প্ৰয়োজন হ'ব। যিসকলে টাই আহোম নহয় তেওঁলোকৰ কাৰণে এইবিলাক প্ৰযোজ্য নহয়। তাৰপিছত কোচ ৰাজবংশী কমিউনিটিত পৰে, তেওঁলোকৰ কোচ ৰাজবংশী চাৰ্টিফিকেটটো প্ৰয়োজন হ'ব। চুতীয়া জনগোষ্ঠী যিসকলে ষ্টুডেণ্ট, তোমালোকে চুতীয়া জনগোষ্ঠীৰ চাৰ্টিফিকেটটো লাগিব। তাৰপিছত কি চাৰ্টিফিকেট লাগিব তোমালোকক কৈছোঁ, যিসকলে চেণ্ট্ৰেল গভৰ্ণমেণ্টত চাকৰি কৰে, লাইক ডিফেন্সত চাকৰি কৰিব পাৰে, তেওঁলোকৰ ডিফেন্সৰ কিছুমান ফেমিলিৰ থ্ৰ'ৰে যিবোৰ চাৰ্টিফিকেট থাকে, যিসকলে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰিয়াল ল'ৰা ছোৱালী যিসকলৰ, তেওঁলোকে নিশ্চয়কৈ গমেই পাব সেই চাৰ্টিফিকেটটো
প্ৰয়োজন হ'ব। তাৰপিছত যিসকলে NCC কটাত পলিটেকনিক এডমিশ্যন ল'ব বিচাৰিছা, NCCৰ যিবিলাক বিশেষ চাৰ্টিফিকেট থাকে সেই চাৰ্টিফিকেটটো যদি এতিয়ালৈকে হাতত নাই তেনেহ'লে হাতত লোৱাৰ ব্যৱস্থাটো কৰিব। এইবোৰ বিশেষ চাৰ্টিফিকেট যিবোৰ মই তোমালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাইছোঁ, এই চাৰ্টিফিকেটটো খুবেইকৈ প্ৰয়োজন। এইবিলাক তোমালোকৰ এতিয়াই কালেক্ট কৰা ভাল হ'ব, কাৰণ এডমিশ্যনৰ সময়ত এই চাৰ্টিফিকেটবোৰ এদিনত যিহেতু এদিনত এই চাৰ্টিফিকেটবোৰ পোৱা নাযায়, সেইকাৰণে এতিয়াই কালেক্ট কৰাটো বহুতেই ভাল হ'ব। এইবিলাকে চাৰ্টিফিকেট তোমালোকে নিশ্চয়কৈ গম পাইছা, নামবোৰ মই তোমালোকক কৈছোঁ। আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাবলৈ চেষ্টা কৰিলোঁ পলিটেকনিক এডমিশ্যনৰ কাৰণে কি কি ডকুমেণ্টছ লাগে, মেইনলি এইবিলাক ডকুমেণ্টছ। তাৰ লগতে তোমালোকৰ এই কথাটো ক'বলৈ পাহৰি গৈছিলোঁ যে SSLC চাৰ্টিফিকেটবিলাকো লাগিব, মানে তোমালোকৰ মাৰ্কশ্বিটটো লাগিব। তাৰপিছত বাকী তোমালোকক কাষ্ট চাৰ্টিফিকেট ক'লোৱে, তোমালোকে মাৰ্কশ্বিটটো লাগিব। কিন্তু মেইনলি যিবিলাক লং প্ৰচেছত চাৰ্টিফিকেটটো হাতত পোৱা যায় সেইবিলাক তোমালোকক বিশেষকৈ প্ৰথমৰ পৰা তোমালোকক জনাইছিলোঁ, যেনেকুৱা PRC কাষ্ট চাৰ্টিফিকেট, তাৰপিছত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কিছুমান চাৰ্টিফিকেট যিবিলাক আছে, যিসকল চেণ্ট্ৰেল গভৰ্ণমেণ্টত চাকৰিয়াল তাৰ ল'ৰা ছোৱালীৰ বাবে যিবিলাক চাৰ্টিফিকেট থাকে, আৰু NCC কটাৰ কাৰণে NCC আৰু স্পৰ্টছ কটা আছে কিছুমান, স্পৰ্টছ কটাৰো কিছুমান চাৰ্টিফিকেট যদি থাকে। নেশ্যনেল লেভেলত কিছুমানে যদি স্পৰ্টছ খেলে, নেশ্যনেল লেভেলত এৱাৰ্ড পোৱা যিবিলাক ষ্টুডেণ্ট আছে সেইবিলাক চাৰ্টিফিকেট তোমালোকে এতিয়াই কালেক্ট কৰি ল'বা। আজি ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ' যদি ভাল লাগিছে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা তোমাৰ বন্ধুবৰ্গলৈ যিসকলে পলিটেকনিক এডমিশ্যন টেষ্ট 2022 দিছে। তোমালোকৰ মনলৈ যদি কোনো কুৱেশ্যন থাকে তেনেহ'লে কমেণ্ট বক্সত নিশ্চয়কৈ তোমালোকে কমেণ্ট কৰিবা, আৰু তোমালোকে পেড 2022 হেল্পিং গ্ৰুপত, হোৱাটছআপ গ্ৰুপত যদি জইন হ'বলৈ বিচাৰিছে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক আছে, তোমালোকে জইন হ'ব পাৰিবা। 24/7 তোমালোকক হেল্প কৰাৰ চেষ্টা কৰিম। তোমালোকে যদি যিকোনো কুৱেশ্যন থাকে তোমালোকে হোৱাটছআপ গ্ৰুপত বা হোৱাটছআপত নাম্বাৰ আছে, সেই নাম্বাৰত পাৰ্চনেলি তোমালোকে কণ্টেক্ট কৰিব পাৰা বা কমেণ্টতো তোমালোকে জনাব পাৰিবা। তো আজিৰ ভিডিঅ'টো ইমানখিনিয়ে। ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনাইছোঁ। থেংক ইউ ছ' মাছ।